ফাটিলো, বহুত বেছি ৰহস্য ফাটিল কৰিলো, এইটো বেয়া কাম কৰিলা। আমাৰ প্ৰেমৰ সম্পৰ্কে আচলতে কতো কোৱা হোৱা নাই চাগে, এক্সক্লুচিভ আহি আছে মোৰ চেনেলত আহি, আৰু উকিল হিচাপে বাৰু কোৰ্ট মেৰেজ কৰাই দিছো, এইটো বেলেগ কথা, কিন্তু মানে এনেও মানে ফটো মাজত আহি আহি পালোহি খাৰঘুলি, আৰু খাৰঘুলি বুলি ক'লে মনটো সঁচাকৈ ভাল লাগি যায়, এইকাৰণে ভাল লাগি যায় কাৰণ মোৰ ঘৰ উজান বজাৰত অৰিজিনেল, আৰু এইকাৰণে ভাল লাগি যায় তাৰ বাৰু উজান বজাৰত কাৰণে ভাল লাগে, মোৰ ভাল লাগে ওচৰত নদীখন খুব একদম। আজি আহিছোঁ আমি নিৰি নাইনৰ স্বত্বাধিকাৰী আমাৰ জুনমণি বাইদেউ, জুনমণি বাইদেউৰ শ্ৰদ্ধাৰ শ্ৰদ্ধাৰ জুনমণি বাইদেউৰ ঘৰত আহিছোঁ, আৰু এই ঘৰটো বেক চাইডত দেখাই দিছোঁ, আমি ভিতৰত গৈ পেলাই কি হয় কি নহয় সব আপোনালোকক দেখাই আছোঁ, আৰু এটা খুব ধুনীয়া ইণ্টাৰভিউ হ'ব মোৰ ডে লাইট চেনেলত, আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব, একদম একদম ধামাকা হ'ব, একদম এবাৰ ধামাকা ফালা ফালি, ওৱান অফ দ্য বেষ্ট, একদম চালিয়া ভিডিঅ' হ'ব। আমি খুব ধুনীয়া এটা ইণ্টাৰভিউ কৰিলোঁ জুনমণি দেৱী খাউন বাইদেউৰ লগত, আৰু প্ৰথমতে বাইদেউৰ পৰা জানিব বিচাৰিম ইণ্টাৰভিউ কৰি কেনেকুৱা লাগিলে। অঁ বিৰাট ভাল লাগিলে, মই আচলতে ইউটিউব চেনেলৰ ইণ্টাৰভিউ মোৰ এইটো প্ৰথম, জানানে প্ৰথম ইণ্টাৰভিউ লৈছোঁ মই, ইউটিউবাৰৰ লগত মোৰ এইটো প্ৰথম ইণ্টাৰভিউ, মই মানে টিভি টক শ্ব' কৰিছোঁ বা কিবা কিবি কৰিছোঁ, কিন্তু ইউটিউবাৰৰ লগত মোৰ একদম মানে বস্তুটো নাছিলে, মানে আমি অলপ অল্ড জেনেৰেশ্যনটো, কিন্তু ইউটিউবাৰৰ লগত ইণ্টাৰভিউ কৰি কেনেকুৱা লাগে, আমি বহুত বেছি কেজুৱেলি কথা পাতোঁ, তাৰমানে বহুত বেছি মানে হেৰি নাথাকে, ফৰ্মেলিটি আমাৰ খুব কম থাকে, আমি যেনেকৈ মানে কথা পাতি থাকোঁ তেনেকৈ আমি কথা পাতি থাকোঁ, অঁ সেইটো কাৰণে, সেইটো কাৰণে ভাল, সেইটো কাৰণে ভাল লাগিলে, ভাল লাগিলে, ভাল লাগিলে, ভাল লাগিলে, ভাল লাগিলে, ঘৰুৱা একদম ঘৰুৱা পৰিৱেশত, আৰু চন্দ্ৰা নৃত্যটো মই মানে বহুত দিনৰ আগৰ পৰা জানো, চন্দ্ৰা নৃত্য আমাৰ ঘৰলৈ আহিলে আৰু আমি গোটেই মানে ঘৰুৱা কথাও পাতিলোঁ, বহুত বেছি ৰহস্য ফাটিল কৰিলোঁ, এইটো বেয়া কাম কৰিলা, আৰু মানে বাইদেউ মানে লাভ ষ্টৰীৰ বিষয়ে জানি বহুত বেছি ভাল লাগে, আপুনি লাভ ষ্টৰী আগতে কোনোবাই ইণ্টাৰভিউত কৈছেনে, ইউটিউবতটো এইটো ফাৰ্ষ্ট ইণ্টাৰভিউ, নাই নাই ইউটিউবত মোৰ প্ৰথম ইণ্টাৰভিউ এইটো, আৰু মোৰ আমাৰ প্ৰেমৰ সম্পৰ্কে আচলতে কতো কোৱা হোৱা নাই চাগে, এক্সক্লুচিভ আহি আছে মোৰ চেনেলত আহি আছে এক্সক্লুচিভ, গতিকে চাবলৈ কিমান নাপাহৰিব, আৰু বন্ধু কোৱা কি ক'ম, আৰু এটা কথাই ক'ম, খুব আজি মানে এনেওতো জানো পাৰ্চনেলি জানো জুমনি বাইদেউ, কিন্তু আজি সেই লাভ ষ্টৰীটোৰ বিষয়ে জানিবলৈ বেছি ভাল লাগে, নিজৰ এটা ৰোমেণ্টিক ৰোলা, আৰু এইখিনিতে আমি হাঁহি ধেমালিৰ মাজতে আৰু এটা কথা পাতিব পাৰোঁ যে নিৰি নাইন আহি আছে, নিৰি নাইন আহিছে অতি সোনকালে আহি আছে, তো সেইটো নিৰি নাইনৰ বিষয়ে তুমি কি ক'বা, এটাই কথা ক'ম, বাইদেউৱে যি কৰিছে আজিলৈকে চব নিয়াৰিকৈ কৰিছে, বাইদেউৰ লাগে তোলাৰ তেজাৰ সেই তেতিয়া দিনৰ পৰাই চিনি পাওঁ, চুমা বৰষতে, কিন্তু মই তোমাক সুধি আছো নিৰি নাইনৰ, এক্সেক্টলি মই সেইকাৰণে কৈ আছোঁ, চ' বাইদেউ মই ওৱান অফ দ্য মষ্ট ডেৰিং মোমেণ্ট, যাক কয় মানে যাৰ মানে সাহসটো সেইটো হেডছ অফ টু হাৰ, মানে সাহসটো আগৰ পৰাই আছে, যি কৰে বহুত নিয়াৰিকৈ কৰে, মানে একদম কোনো খুঁত নাথাকে কৰে, চ' সেইকাৰণে মই ভাবোঁ যে এইবাৰ নিৰি নাইনটো খুব ডাঙৰ এটা ছাকচেছ হ'ব গৈ আছে, অ টি টি প্লেটফৰ্মত আমাৰ অসমৰ কাৰণে এটা বিৰাট ডাঙৰ এটা মানে কি বুলি কওঁ, এটা ৰিভলিউশ্যন আনিব গৈ আছে নিৰি নাইনে, আৰু সেইটো মোৰ দৃঢ় বিশ্বাস আছে, কাৰণ বাইদেউৱে যি কৰিব মানে পূৰা ভালকৈ কৰিব, কাৰণ বাইদেউৰ বহুতখিনি অনেষ্টি আছে, এটা কাম এটা কাম যদি লয় তাৰমানে যিকোনো এটা কাম আপুনি যদি আপুনি চাই চিনেমা আপুনি যদি ছবিও চায় বাইদেউৰ এই দুখন চিনেমা যি দুখন কৰিছে বা শ্বৰ্ট ফিল্মখন চাই আপুনি গম পাব বাইদেউৱে খুব নিয়াৰিকৈ বহুতখিনি উইথ অল অনেষ্টি বাইদেউৱে কাম কৰে, চ' মই এতিয়া নিৰি নাইনৰ লগত যিহেতু ময়ো এতিয়া লাহে লাহে আমি অলপ জড়িত হৈছোঁ ওতঃপ্ৰোতভাৱে, চ' যোনকেইখন এতিয়া ছিৰিজ আহি আছে ইলিগেল স্পেচিয়েলি ইলিগেলে কওক বা আপুনি পৰিচয় এটা কনচিকুৱেঞ্চ বা মাই ট্ৰু লাভ বা যিকোনো এখন আহিব বা বেংগলী এখনো আহি আছে বা এখন এনিমেশ্যন মুভি, সেই গোটেইখন ট্ৰেইলাৰ চাই পেলাই আমি খুবেই খুবেই সুখী হৈছোঁ, চ' যিহেতু ট্ৰেইলাৰটো খুব ভাল লাগিছে চাই পেলাই, চ' আশা কৰোঁ যে এইখিনিতে কৈ থওঁ নিৰি নাইন বুলি পেলাই এটা ইউটিউব চেনেলো আছে, আপোনালোকে তাতে ট্ৰেইলাৰ চাবলৈ পাব কেনেকুৱা কেনেকুৱা বস্তু আহি আছে, এতিয়া বন্ধুৱে কৈ থাকিলে আপোনালোকে অৰ্থটো নাপাব, গতিকে আপোনালোকে মই ডেছক্ৰিপশ্যনত নিৰি নাইনৰ লিংকটো দি দিম, আপোনালোকে গৈ পেলাই চেনেলটো চাব আৰু তাতে মেবি ট্ৰেইলাৰ বা জানিবলগীয়া মানে গোটেই কথাবিলাক তাতে পাব আপোনালোকে, আৰু বহুত বেছি বেলেগ বাহিৰৰ নেশ্যনেল বা ইণ্টাৰনেশ্যনেল পৰ্যায়ৰ আমি অ টি টি প্লেটফৰ্মত আমি গৈ পেলাই বহুত ছাবস্ক্ৰিপশ্যন দি পেলাই আমি চাই আছোঁ, কিন্তু প্ৰথমবাৰৰ কাৰণে আমি অসমীয়া নিজৰ ঠাইৰ পৰা হৈছে, আৰু লগতে আমি নিৰি নাইনত আপোনালোকে যদি নিৰি নাইন লয় তেতিয়াহ'লে বাহিৰৰ প্ৰডাক্টবিলাক চোৱাৰ উপৰিও মানে অসমীয়া ভাষা বা আমাৰ যিবিলাক
আমাৰ থলুৱা ভাষা এই গোটেইবিলাক ভাষাত বিভিন্ন ধৰণৰ কিছুমান মানে এণ্টাৰটেইনমূলক বস্তু চাবলৈ পাব, গতিকে খুব এটা সুন্দৰ ভাল কথা। কি নহওক, বাইদেউৱে যিটো নিৰি নাইন যিটো কৰি আছে সেইটো খুব সুচাৰুৰূপে কৰি আছে আৰু খুব মানে আমি জনাত মানে বহুত বেছি আপডেট হৈছে আৰু আমি ব্ৰেণ্ড নিউ গোটেইখিনি বস্তু, তাৰমানে পুৰণা বস্তু আমি একো ৰখা নাই, বা কোনোবা কিবা ভিচিডি ফিল্ম বা কিবা পুৰণা চিনেমা তেনেকুৱা বস্তু বেছিকৈ নাই আমাৰ নিৰি নাইনত। গতিকে নিৰি নাইনত যিখিনি আছে বেছিভাগ আমাৰ ব্ৰেণ্ড নিউ মানে প্ৰডাকশ্যনছ আছে, যিখিনি আগতে ক'তো কোনেও দেখা নাই। নিৰিটো বিৰাট এটা পবিত্ৰ শব্দ, বাইদেউৰ দুজনী ছোৱালীৰ নামত নিৰিটো ৰাখিছে আৰু নিৰি নামটো আচলতে পদ্মশ্ৰী এলি আহমেদ ৰেখাই ৰাখিছিলে, মোৰ দুজনী ছোৱালী নিশংকা ৰিতিচাৰ নামতে ৰেখাই এই নামটো ৰাখিছিল। আচ্ছা, নিৰি নিৰি মই নিৰি নাইনৰ কিন্তু আচলতে নিৰি শব্দৰ অৰ্থটো মই এতিয়াহে বুজি পালোঁ, মই নিজে গম পোৱা নাছিলোঁ। নিৰি মোৰ দুজনী ছোৱালীৰ মানে নামৰ প্ৰথম আখৰ নিশংকা আৰু ৰিতিচা, এয়া লৈ পেলাই পদ্মশ্ৰী এলি আহমেদ ৰেখাই মই যেতিয়া কৈছিলোঁ তেখেতক যে জেঠাই মই এটা প্ৰডাকশ্যন আৰু নাইন নাইনটোৰ কিবা আছে নাইন, আচলতে নাইন জুন মোৰ জন্মদিন সেইটো এটা কথা বাৰু, কিন্তু নাইনৰ কথাটো হৈছে যে নাইন আটাইতকৈ ডাঙৰ মানে একক সংখ্যা, গতিকে আমি নিৰি নাইনৰ উদ্দেশ্য এনেকুৱা আমি যাতে মানে ডাঙৰ হ'ব পাৰোঁ আৰু সেইকাৰণে, আৰু লগতে আমি মানডে আৰু ফ্ৰাইডে 9 PM আমি এটা নতুন এপিচ'ড দিম, গতিকে নিৰি নাইন মানে এট 9 PM মানে প্ৰাইম এট 8 আৰু নিৰি এট 9। ধোঁৱা ওলাই থকা গৰম গৰম চাহ খাবলৈ গৈ আছোঁ আৰু খুব মানে জমনি কথা পাতি পাতি আমি চাহ খাব গৈ আছোঁ। জমনি কথাটো হ'ল বন্ধুৰ ঠাণ্ডাটো এনেকুৱা জমনি কথা হৈছে মানে বিয়াৰ কাৰণে চব ফিক্স হৈ আছে কিন্তু ছোৱালী ফিক্স হোৱা নাই, কিন্তু এটা ভাল কথা ইয়ালে আমাৰ জুনমণি বাইদেউ অলপ দায়িত্ব লৈছে বাৰু। মই আচৰিত হৈছোঁ ধুনীয়া হেণ্ডচাম ল'ৰাটোৰ কাৰণে, ধুনীয়া ছোৱালী এজনী কেলৈ ইমান দিনে পোৱা নাই, আপুনি অকণ ভাবিলেহে হ'ব। মোৰ কিন্তু মধ্যস্থতাত বহুত বিয়া হৈছে, মই এনেই বহুত ল'ৰা ছোৱালীৰ বিয়া পাতি দিছোঁ আৰু উকিল হিচাপে বাৰু কোৰ্ট মেৰেজ কৰাই দিছোঁ, এইটো বেলেগ কথা, কিন্তু মানে এনেও মানে আপোনাৰ মুখত বাইদেউ ফুল চন্দন যে মোৰো কৰাই দিয়ক সোনকালে, চন্দ্ৰজিতৰ বিয়াখন চাগে হ'ব কাৰণ মোৰ ছোৱালী আহিছে যিহেতু, আৰু খুব ধুনীয়া এটা এটা গিফ্ট দিব, কাৰণ বাইদেউ আৰু মোক এটা এটা গিফ্ট দিম বুলি কৈছে, এইটো মই ভিডিঅ'ত কৈ দিছো, যদি আমি গিফ্ট নাপাওঁ বাইদেউ এই বিবাহ বৰ্জন কৰক বুলি আন্দোলন কৰিব, মইতো একদম তোমাৰ ঘৰৰ পদূলি মুখত আন্দোলন যোনটো কৰা হৈছিল। বাকী তুমি চাহ খাই কেনেকুৱা খুব ধুনীয়া খুব ধুনীয়া গৰম গৰম চাহৰ টেষ্টি লোৱা আৰু দেখাই দিছো আৰু এইটো ইমান ধুনীয়া স্মাইলটো আমি এতিয়া খাই দিম আৰু আমাৰ মুখতো হাঁহি বিৰিঙি স্মাইল।